ৰিয়ান পৰাগ আঘাতপ্ৰাপ্ত আঘাতপ্ৰাপ্ত ৰিয়ানে স্থান নাপালে দক্ষিণ আফ্ৰিকালৈ যাবলগীয়া ভাৰতীয় টি টুৱেণ্টি দলত সম্প্ৰতি জয়পুৰত চিকিৎসা লৈ আছে শুকান্ধত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত ৰিয়ান পৰাগে ৰিয়ানৰ আঘাত পুৰণি তেনেকৈয়ে খেলি আছিলে ইমান দিনে কিন্তু সম্প্ৰতি যন্ত্ৰণা বৃদ্ধি পোৱাত চিকিৎসালয়ৰ আলহী হ'ল ৰিয়ান এইবাৰ সম্পূৰ্ণ চিকিৎসাৰ প্ৰয়োজনত দীঘলীয়া সময়ৰ বাবে ৰিয়ান আঁতৰি থাকিব লাগিব খেলৰ পৰা চিকিৎসাৰ সময়ত যিখিনি জিৰণি লাগে সেইখিনি ৰিয়ানে পোৱা নাছিল বুলি ব্যক্ত কৰিলে ৰিয়ানৰ পিতৃ পৰাগ দাসে বৰ্তমান সি এন চি আৰ আছিলে এন চি আৰ পৰা যোৱা পৰহি জয়পুৰ গৈছে তাতে সেই ডক্টৰৰ লগত ট্ৰিটমেণ্ট কৰি আছিলে আজিও এটা ৰিহেব মানে আৰু এটা ছেচন এটা আছে সেইটো অলৰেডি এই ইঞ্জিয়ৰ্ড আগৰ পৰাই আছিলে কিন্তু সেই পি আৰ পি দি খেলি আছিলে কিন্তু মানে কি পি আৰ পি দি খেলি আছিলে কিন্তু যিটো ট্ৰিটমেণ্টটো হোৱাৰ পিছত যিখিনি ৰেষ্ট পিৰিয়ড লাগে সেই ৰেষ্ট পিৰিয়ডখিনি সি পোৱা নাছিলে আনহাতে ৰিয়ানৰ আঘাতক লৈ চিন্তিত হৈ পৰিছে বি চি চি আই ৰিয়ানক সুস্থ কৰাৰ বাবে বি চি চি আইয়ে তেওঁক বাংগালোৰৰ এন চি আৰ পৰা জয়পুৰলৈ পঠিয়াইছে আগৰ পৰা আছিলে এটাতো টেনিছ এলবটো আছিলে সেইটোও আমি ট্ৰিটমেণ্ট সেই পি আৰ পি দি কৰোৱা হৈছিলে এতিয়া টেনিছ বলৰ প্ৰব্লেমটো খুব এটা সেইটো কাৰণে নাই কিন্তু এতিয়া শ্বল্ডাৰটো আকৌ নতুনকৈ আকৌ আৰম্ভ হৈছে সেইটো কাৰণে সেই এতিয়া ট্ৰিটমেণ্টতে আছে এতিয়া চাওঁ কি হয় পূৰ্বতে টেনিছ এলবটো আক্ৰান্ত হৈছিল ৰিয়ান এই বিষয়টো এতিয়া উপশম হৈছে বুলি কয় ক্ৰিকেটাৰগৰাকীৰ পিতৃয়ে আঘাতৰ বাবেই গুৰুত্বপূৰ্ণ অষ্ট্ৰেলিয়া আৰু দক্ষিণ আফ্ৰিকাৰ বিৰুদ্ধে খেলৰ পৰা ৰিয়ান আঁতৰি থাকিবলগীয়া হ'ল বুলি আক্ষেপ উপজিছে পিতৃ পৰাগ দাসৰ ডমেষ্টিক ক্ৰিকেটটো অলমষ্ট মিছ কৰিলে যোৱাবাৰ মানে লাষ্ট ৰঞ্জিত খেলিব বুলি ভাবিছিলোঁ আশা কৰিছিলোঁ ফাৰ্ষ্ট কাউণ্টো নহ'লে তেতিয়ালৈকে সেই ইণ্ডিয়া ক্ৰিকেটত ছাৰ্ভিচ দি আছিলে ইণ্ডিয়ান টীমত কিন্তু ছেকেণ্ডখন খেলিবলৈ ভাবিলোঁ সেই ইঞ্জুৰিটোৰ কাৰণে ছেকেণ্ডখন খেলা নহ'ল তাৰপিছত যেতিয়া গম পালোঁ যে বোলে সেই বস্তুটো কি কৰিব পৰা যায় কি কৰিব পৰা নাযায় যেতিয়া বি চি চি আই কথা পাতি অলৰেডি গোটেইখিনি লুক আফটাৰ বি চি চি আই কৰি আছে তাতে আমাৰ কৰিবলগীয়া একোৱেই নাই তেওঁলোকে হয়তো ডিচাইড কৰিছে বা তেওঁলোকৰ ফিজিঅ' হওক বা ডক্টৰে হওক তেওঁলোকে ডিচাইড কৰিছে যে নাই এইটো আৰু বেছি দীঘলকৈ ৰখাটো ভাল নহয় কাৰণ তেওঁলোকে হেণ্ডেল কৰি আছে লাষ্ট ওৱান এণ্ড হাফ ইয়াৰ্ছ টু ইয়াৰ্ছ আঘাতৰ বাবে চলিত ৰঞ্জী ট্ৰফীৰ পৰা আঁতৰি থাকিবলগীয়া হৈছে ৰিয়ান পৰাগ ৰিয়ানৰ এতিয়া প্ৰথমে চিকিৎসা হ'ব তাৰপিছত জিৰণি ল'ব তাৰপিছত ৰিহেব হ'ব তাৰপিছতহে পুনৰ অনুশীলনত নামিবলৈ সক্ষম হ'ব অসম সন্তান ৰিয়ান পৰাগ গুৱাহাটীৰ পৰা বিপুল বৰ্মনৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট